আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে। প্ৰথমটো খবৰে হৈছে আত্মসহায়ক গোটৰ সদস্যসকললৈ ৰাজ্য চৰকাৰৰ আৰ্থিক অনুদান। প্ৰায় 40 লাখ লোকে পাব 10,000 কোটি টকা। সবিশেষজনক আমাৰ এই প্ৰতিবেদন। আৰ্থিক অনুদানে সদ্ব্যৱহাৰ কৰা আত্মসহায়ক গোটৰ মহিলাসকললৈ অসম চৰকাৰে বেংক ঋণ সুবিধা প্ৰদান কৰিব। অসমৰ আত্মসহায়ক গোটৰ সদস্যসকলৰ বাবে সুখবৰ। অসম চৰকাৰে প্ৰায় 3,38,245 আত্মসহায়ক গোটৰ 39,56,631 সদস্যলৈ আৰ্থিক অনুদান প্ৰদান কৰিব। ৰাজ্য চৰকাৰে আত্মসহায়ক গোটৰ সদস্যসকলক 10,000 টকাকৈ আগবঢ়াব। এই কথা আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে। অৰ্থনৈতিক স্বাৱলম্বিতাৰ লগতে ক্ষুদ্ৰ উদ্যোগ খণ্ডক শক্তিশালী কৰিব তোলাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে। উল্লেখ্য যে আৰ্থিক অনুদানক সদব্যৱহাৰ কৰা আত্মসহায়ক গোটৰ মহিলাসকললৈ অসম চৰকাৰে বেংকৰ ঋণৰ সুবিধা প্ৰদান কৰিব। লগতে সময়ত ঋণ পৰিশোধ কৰা সদস্যসকলক সুদ ৰেহাইৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও মুখ্যমন্ত্ৰী শৰ্মাই জনায়। স্বাধীনতা দিৱসৰ অনুষ্ঠানত নিজ ভাষণত মুখ্যমন্ত্ৰী অৰুণোদয় আঁচনিৰ কথা উল্লেখ কৰি কয় যে অসম চৰকাৰে ৰাজ্যৰ অৰ্থনৈতিকভাৱে অনগ্ৰসৰ মহিলাসকলৰ সবলীকৰণৰ হেতুকে প্ৰতিমাহৰ 10 তাৰিখে এই আঁচনিৰ অধীনত 1,250 টকাকৈ হিতাধিকাৰীসকলক প্ৰদান কৰি আছে। শেহতীয়াকৈ অৰুণোদয় 2.0ৰ জৰিয়তে অসম চৰকাৰে ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ আৰু দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকলক অৰুণোদয় আঁচনিৰ সৈতে সংলগ্ন কৰা এক পদক্ষেপ গ্ৰহণ কৰিছিল। ইয়াৰ উপৰি তেওঁ কয় যে ৰাজ্যৰ জনসাধাৰণৰ স্বাস্থ্য সুৰক্ষা নিশ্চিতকৰণৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ সংযোজন হিচাপে অসম চৰকাৰে মুখ্যমন্ত্ৰী জন আৰোগ্যৰ যোজনা শীৰ্ষক এই গুৰুত্বপূৰ্ণ আঁচনি গ্ৰহণ কৰিছে। এই আঁচনিৰ দ্বাৰা প্ৰতিটো যোগ্য পৰিয়ালক বছৰি 5,00,000 টকাৰ নগদবিহীন চিকিৎসা সেৱাৰ সুবিধা প্ৰদান কৰিব ৰাজ্য চৰকাৰে। ইপিনে ৰাজ্যৰ 2,00,000 যুৱক যুৱতীক আত্মসংস্থাপনৰ বাবে 2,00,000 টকাকৈ দিয়া হ'ব কলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 28 আগষ্টৰ পৰা 3 ছেপ্টেম্বৰৰ ভিতৰত মালিগাঁও ফ্লাইঅভাৰ মুকলি হ'ব। আনহাতে দুৰ্গা পূজাৰ পূৰ্বে জৰুৰত ফ্লাইঅভাৰ মুকলি কৰা হ'ব বুলিও জনালে মুখ্যমন্ত্ৰীয়ে। 3,00,000 প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ একেদিনাই দিয়া হৈছে আৰু এই বছৰ শেষৰ ফালে 6,00,000 লোকক একেদিনাই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিয়া হ'ব। 28 আগষ্টৰ পৰা 3 ছেপ্টেম্বৰৰ ভিতৰত মালিগাঁও ফ্লাইঅভাৰ মুকলি হ'ব। আনহাতে দুৰ্গা পূজাৰ পূৰ্বে জুৰোডৰ ফ্লাইঅভাৰ মুকলি কৰা হ'ব বুলি জনালে মুখ্যমন্ত্ৰীয়ে। ইয়াৰ উপৰি অহা বছৰৰ বিহুৰ আগে পিছে উত্তৰ গুৱাহাটী গুৱাহাটী ফ্লাইঅভাৰ মুকলি হ'ব বুলি তেওঁ উল্লেখ কৰে। ইপিনে অৰুণোদয় আঁচনি এই বছৰৰ ভিতৰত 1,400 টকালৈকে বৃদ্ধি কৰা হ'ব। অৰ্থাৎ 27 লাখ হিতাধিকাৰীক লৈ এই আঁচনি বৃদ্ধি কৰা হ'ব। 2,00,000 যুৱক যুৱতীক আত্মসংস্থাপনৰ বাবে 2,00,000 টকাকৈ দিয়া হ'ব। মুখ্যমন্ত্ৰীয়ে কয় যে ভাৰতৰ অৰ্থনীতি 2014 চনলৈ বিশ্বৰ ভিতৰত 10ম স্থান লাভ কৰিছিল। বৰ্তমান মোদী চৰকাৰৰ নেতৃত্বত ভাৰতৰ অৰ্থনীতিয়ে 5ম স্থান লাভ কৰিছে আৰু 2025 চনৰ ভিতৰত ইয়াক 3য় স্থানলৈ অহাৰ লক্ষ্য কৰিছে প্ৰধানমন্ত্ৰীয়ে। কেন্দ্ৰীয় চৰকাৰৰ ডিভাইন আঁচনিয়ে উত্তৰ পূবক অনন্য গতি দিছে। ইয়াৰ উপৰি যোগাযোগ ব্যৱস্থাৰ ক্ষেত্ৰত উত্তৰ পূবত অভূতপূৰ্ব পৰিৱৰ্তন ঘটিছে বুলি মুখ্যমন্ত্ৰী শৰ্মাই উল্লেখ কৰে। বিগত 3টা বছৰত কাৰ্বি শান্তি চুক্তি, বড়ো শান্তি চুক্তি, ডিমাচা শান্তি চুক্তি, আদিবাসী শান্তি চুক্তিকে ধৰি 4খন শান্তি চুক্তি সম্পন্ন হৈছে। আনহাতে 8,000 উগ্ৰপন্থী সদস্য মূল সুঁতিলৈ উভতি অহাৰ বিষয়ে তেওঁ জনায়। বোমা গুলি বাৰুদ নাইকিয়া হৈ আহিছে। অসমত AFSPA প্ৰয়োগ আমাৰ চৰকাৰ অহাৰ বছৰত 62 বাৰ বলবৎ হৈছিল বুলি নিজ ভাষণত উল্লেখ কৰে মুখ্যমন্ত্ৰীয়ে। তেওঁ জনায় যে এতিয়া ৰাজ্যত অশান্ত অঞ্চল হ্ৰাস কৰি 8টা অঞ্চলত সীমিত কৰা হৈছে। ইয়াৰ উপৰি তেওঁ কয় যে উত্তৰ পূবৰ ৰেলৱেৰ বাবে ভাৰত চৰকাৰে 10,969 কোটি টকা ধাৰ্য কৰা হৈছে। বিনিয়োগ বহুকেইখনৰ চুক্তিও সম্পাদিত হৈছে। আত্মনিৰ্ভৰ অসমৰ বাবে যুৱচাম আগবাঢ়িব লাগিব বুলি আহ্বান জনায়। কৃষকক ধান ক্ৰয়ৰ ৰাজ্য চৰকাৰে সকাহ দিয়াৰ কথা কৈ 9,00,000 লোক কৃষক উন্নয়ন নিধিৰ ধন লাভ কৰিছে বুলি ব্যক্ত কৰে। 6টা মিল্ক প্ৰচেছিং ইউনিটেৰে প্ৰতিদিনে 10,00,000 লিটাৰ উৎপাদন গাখীৰ উৎপাদনৰ দিশত অসম সফল হোৱাৰ কথা মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে। ভূমিৰ লগতে জড়িত মধ্যভোগীক নাইকিয়া কৰাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে মিছন বসুন্ধৰা প্ৰথম পৰ্যায়ত 8,00,000 ভূমিৰ আবেদন আৰু দ্বিতীয়বাৰত 13,00,000 আবেদন নিষ্পত্তি কৰিছে বুলি মুখ্যমন্ত্ৰী শৰ্মাই ব্যক্ত কৰে। ইপিনে SBI বেংকৰ গ্ৰাহকসকলৰ বাবে সুখবৰ। দেশৰ অন্যতম আখৰী ৰাজহুৱা খণ্ডৰ বেংক হিচাপে অব্যাহত থকা ভাৰতীয় ষ্টেট বেংকে শেহতীয়াকৈ গ্ৰাহকৰ বাবে সুখবৰ ঘোষণা কৰিছে। বেংকে এনে এক ঘোষণা কৰিছে যিয়ে গ্ৰাহকক সকাহ দিব। বেংকিং সেৱা অধিক লোকৰ বাবে উপলব্ধ কৰাৰ বাবে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে।
দেশত বেংকৰ শাখাৰ সংখ্যা আৰু অধিক বৃদ্ধি কৰাৰ মনস্থ কৰিছে ভাৰতীয় ষ্টেট বেংকে। অৰ্থাৎ আগন্তুক সময়ছোৱাত এছ বি আইৰ শাখাৰ সংখ্যা বৃদ্ধি পাব। চলিত বিত্তীয় বৰ্ষত ষ্টেট বেংকে শাখাৰ সংখ্যাৰো অধিক বৃদ্ধি কৰিব। বেংকটোৱে 300টা নতুন শাখা মুকলি কৰাৰ পৰিকল্পনা কৰিছে। বৰ্তমান সমগ্ৰ দেশতে এছ বি আইৰ 22,405টা বেংক শাখা আছে। বিদেশতো এছ বি আইৰ শাখা আছে। এছ বি আইৰ 235টা শাখা বিদেশত আছে। অৰ্থাৎ শাখাৰ ক্ষেত্ৰত ভাৰতীয় ষ্টেট বেংক অন্যতম বৃহৎ বেংক হিচাপে অব্যাহত আছে। এছ বি আইৰ অধ্যক্ষ দীনেশ খাৰাই কয় যে আমি ডিজিটেল কাৰ্যকলাপৰো অধিক সম্প্ৰসাৰণ কৰিব বিচাৰিছোঁ, লগতে আমি ফিজিকেল শাখাৰ সংখ্যা বৃদ্ধি কৰিম। আমি এক বৃত্তীয় বৰ্ষত 300টা নতুন শাখা মুকলি কৰাৰ পৰিকল্পনা কৰিছোঁ। য'তেই বেংক শাখাৰ প্ৰয়োজন আছে তাতে আমি নতুন বেংকৰ শাখা স্থাপন কৰিম। তেওঁলোকৰ ব্যৱসায়িক সহায়কাৰী অধিক হ'ব বুলি উল্লেখ কৰা হৈছে। গ্ৰাহকৰ পচন্দ অনুসৰি তেওঁলোকক উন্নত সেৱাৰ প্ৰদানৰ বাবে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰা হ'ব বুলি তেওঁ ব্যাখ্যা কৰে। ইপিনে অসমত বিলুপ্ত ঘটিব সকলো মহকুমা, মহকুমাৰ ঠাইত হ'ব উপজিলা। মুখ্যমন্ত্ৰীৰ ঘোষণা, বিশ্বনাথ বজালী তামোলপুৰ হোজাই ৰাইজে জিলা হোৱালৈ দুমাহ কৰিব লাগিব অপেক্ষা। অসমত নাথাকে আৰু মহকুমা, মহকুমাৰ বিলুপ্তিৰ বিপৰীতে আত্মপ্ৰকাশ ঘটিব উপজিলাৰ। মুখ্যমন্ত্ৰীয়ে খানাপাৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ ভাষণত ঘোষণা কৰিলে এই কথা। ইফালে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে বিলুপ্ত হোৱা 4 জিলা পুনৰ ঘূৰাই পোৱাত অতি কমেও লাগিব আৰু দুমাহ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে অসমৰ 4খন জিলা বিলুপ্ত হৈছিল বিগত বৰ্ষৰ শেষৰটো দিনত। সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশৰ লগে লগে খবৰ ওলাইছিল বিলুপ্ত হোৱা বিশ্বনাথ, হোজাই, তামোলপুৰ আৰু বজালী পুনৰ জিলাৰ মৰ্যাদা লাভ কৰিব স্বাধীনতা দিৱসৰ দিনটোতেই। পিছে যিটো খবৰ শুনিবলৈ অধীৰ আগ্ৰহেৰে বাট চাইছিল এই 4 অঞ্চলৰ ৰাইজে, সেই খবৰটো শুনিবলৈ নাপালে মঙলবাৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জিলা 4খন বিলুপ্তিৰ সময়ত কৰাৰ দৰেই সবিনয়ে আশ্বাস দিলে অহা দুমাহৰ ভিতৰত পুনৰ জিলা হ'ব বিশ্বনাথ, হোজাই, তামোলপুৰ, বজালী। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে বিলুপ্ত হোৱা জিলাকেইখন সোনকালে আমি ঘূৰাই দিব বিচাৰিছোঁ। অহা দুমাহৰ ভিতৰত আমি ঘূৰাই দিব পাৰিম জিলাকেইখন, 4 জিলাৰ ৰাইজক আশ্বাস দিলোঁ মুখ্যমন্ত্ৰীয়ে কয়। একে সময়তে মুখ্যমন্ত্ৰীগৰাকীয়ে সমষ্টি পুনৰ নিৰ্ধাৰণক বাস্তৱ সত্য বুলি কৈ লজিকেল কনক্লুজন যাবলৈ সময়ৰ আৱশ্যক বুলি কৈ ক'লে। সমষ্টিসমূহৰ পুনৰ বিন্যাস বাস্তৱ সত্য, ৰাইজেও ইয়াক বাস্তৱ সত্য হিচাপে গ্ৰহণ কৰিছে। আমি অহা এটা মাহৰ ভিতৰত প্ৰশাসনিক দিশত নতুন দিগন্তৰ সূচনা কৰিব বিচাৰিছোঁ। মহকুমাসমূহ আমি বিলুপ্ত কৰিম। এতিয়াৰে পৰা মহকুমাৰ ঠাইত থাকিব উপজিলা, উপজিলাত থাকিব 21জনকৈ অতিৰিক্ত উপায়ুক্ত, অতিৰিক্ত উপায়ুক্তৰ তলত থাকিব মহকুমাধিপতি, চক্ৰ বিষয়া আদি। ৰাইজে যাতে সমস্যাক লৈ সমষ্টিৰ বাহিৰলৈ যাব নালাগে তাৰ